ভাৰত আৰু বাংলাদেশৰ মাজত তৃতীয়খন এদিনীয়া অনুষ্ঠিত হৈ আছে আৰু তাত ঈশান কিষণৰ তৰফৰ পৰা এক অভিলেখ ৰচনা কৰা হৈছে কিয়নো ঈশান কিষণ চতুৰ্থগৰাকী ভাৰতীয় হিচাপে পৰিগণিত হৈছে যিগৰাকীয়ে দ্বি শতক সম্পূৰ্ণ কৰিছে তৃতীয়খন এদিনীয়াত 126টা বলত ঈশান কিষণে 200 ৰাণ সম্পূৰ্ণ কৰিছে অৱশ্যে 210 ৰাণত তেখেত আউট হৈ যায় কিন্তু তাৰ পূৰ্বে ঈশান কিষণে সুন্দৰ প্ৰদৰ্শন দাঙি ধৰে উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে ভাৰতৰ তিনিগৰাকী বেটছমেনে এদিনীয়াত 200 ৰাণ কৰিছে তেওঁলোক হ'ল শচীন তেণ্ডুলকাৰ বীৰেন্দ্ৰ সেহৱাগ আৰু ৰোহিত শৰ্মা অৰ্থাৎ ঈশান কিষণ চতুৰ্থগৰাকী ভাৰতীয় হিচাপে পৰিগণিত হৈছে যোনে দ্বি শতক সম্পূৰ্ণ কৰিছে এই অভিলেখক লৈ এতিয়া বিভিন্নজনে ছ'চিয়েল মিডিয়াত ঈশান কিষণক শুভেচ্ছা জনাইছে অতিকৈ সুন্দৰ এটা ইনিংছ তেওঁ খেলে দ্ৰুতগতিত খেলে উল্লেখযোগ্য যে দ্ৰুতগতিত দ্বি শতক কৰা ঈশান কিষণ অন্যতম এগৰাকী বেটছমেন হিচাপে এই ইনিংছৰ পিছত পৰিগণিত হৈছে আনহাতে এই খেলখনত বিৰাট কোহলি অতি সুন্দৰ প্ৰদৰ্শন দেখুৱাই আছে বৰ্তমান সময়ত তৃতীয়খন এদিনীয়া ভাৰত আৰু বাংলাদেশৰ মাজত অব্যাহত আছে অৱশ্যে এই ছিৰিজত ইতিমধ্যে 2-0 ব্যৱধানত বাংলাদেশ আগুৱাই আছে কিয়নো দুখনকৈ এদিনীয়াত বাংলাদেশে জয়লাভ কৰিছে কিন্তু তৃতীয়খন এদিনীয়া এতিয়া টীম ইণ্ডিয়াৰ অতি সুন্দৰ প্ৰদৰ্শন বিশেষকৈ বেটিঙত দাঙি ধৰিছে আৰু ইয়াৰ বাবে ভাৰত বাংলাদেশৰ এই সমগ্ৰ ছিৰিজটো এতিয়া আকৰ্ষণীয় হৈ পৰিছে আপোনালোকেও ঈশান কিষণক শুভেচ্ছা জনাব পাৰে বিভিন্নজনে ইতিমধ্যে তেখেতক শুভেচ্ছা জনাইছে এটা সুন্দৰ ইনিংছ উপহাৰ দিয়াৰ বাবে